ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। তো মই নিকুঞ্জ বড়ো। আপোনালোকে আজি এটা নতুন বস্তু দেখিব পাব মোৰ ফাৰ্মত। মই কি কৰিছোঁ, আজি পৰীক্ষামূলকভাৱে মাত্ৰ 37টা এইটো চাৰা চামেলি হাঁহৰ পোৱালি আনিছোঁ। তো বৰ্তমান আপোনালোকে দেখিব পাইছে এইসমূহক মই ব্ৰুডিং কৰি দিছোঁ। ব্ৰুডিং মানে কি আৰু, ওপৰত এটা 100 পাৱাৰৰ বাল্ব লগাই দিছোঁ, তাৰপিছত ইফালে এটা পানীৰ পাত্ৰ দি দিছোঁ। পানীৰ পাত্ৰটো অকণমান কাঠৰ ওপৰত উঠাই দিছোঁ দেই, নহ'লে ভিজি যায়। পোৱালিসমূহ প্ৰথম অৱস্থাত ভিজি গৈছিল। তাৰপিছত ইয়াত চাওক, ড্ৰাম এটাৰ ঢাকন এখনতে অলপ পলট্ৰি ফিট ষ্টাৰ্টাৰ দি দিছোঁ। তো তেনেকৈ পোৱালিসমূহ ইয়াত দানা খাইছে, পানী খাইছে। তো যিহেতু মোৰ আগতে ব্ৰইলাৰ ফাৰ্ম আছিল, তো সেই হিচাপে মোৰ এক্সপিৰিয়েঞ্চ নথকা নহয় বাৰু ব্ৰুডিঙৰ ক্ষেত্ৰত। তথাপিও মই তাতে এনেকৈ আৰম্ভ কৰিছোঁ। ইয়াত দেখিছে চতি বস্তা পাৰি দিছোঁ, মৰাপাতৰ বস্তা, আৰু চাৰিও চাইডে এনেকৈ কাঠৰ মই বেৰ দি দিছোঁ। তাৰপিছত এই বস্তাৰ তলত মই শুকান তুঁহগুড়া পাৰি দিছোঁ। এয়া সেইটো মোৰ ধানৰ মিল, আৰু মই মিলতে ব্ৰুডিং কৰি দিছোঁ, যিহেতু এই ধানৰ মিলটো মই পাৰ্চনেল ইউজত ইউজ কৰোঁ, পাৰ্চনেল কামত ইউজ কৰোঁ। এইটো ইলেক্ট্ৰিকেলি চলে। ইয়াতে মই কি কৰিছোঁ, এনেকৈ তুঁহগুড়া পাৰি দিছোঁ। এয়া নিজে ধান কুটাই পেলাই তুঁহগুড়াটো সেইটো তো পাৰি দিছোঁ ইয়াৰ তলত, তাৰ ওপৰত চতি বস্তা পাৰি দিছোঁ। তো এনেকৈ ইহঁতৰ এই বস্তাসমূহ অহাকাইলৈ আকৌ চেঞ্জ কৰি দিওঁ, যিহেতু পানী চানি পৰি অলপ তিতি যায় বস্তাসমূহ। সেইটো কাৰণে চাওঁ, আজি 37টাই মই আনিছোঁ, যিহেতু মোৰ ডাক ব্ৰুডিং কৰাৰ তেনেকুৱা এক্সপিৰিয়েঞ্চ নাই। তাৰ কমৰ পৰা ষ্টাৰ্ট কৰিলে ভাল, লোকচান হ'লেও কমেই যাব, আৰু যদি এইটো ছাকচেছ হ'ল নেক্সট মাহত আৰু অলপ মই ভৰাম বুলি ভাবিছোঁ। তো তেনেকৈ ফ্ৰেণ্ডছ, আপোনালোকে যিসকলে ডাক ফাৰ্ম আছে বা ডাক ফাৰ্ম খুলিম বুলি ভাবিছে, তেওঁলোকলৈ ভিডিঅ'টো টেগ কৰক, শ্বেয়াৰ কৰক তেওঁলোকলৈ, আৰু যিসকলে অলৰেডি চলাই আছে তেওঁলোকে মোক ছাজেষ্ট কৰক মই কি কি কৰিব লাগিব, আৰু কিবা পদক্ষেপ ল'ব পাৰি নেকি দানাৰ ক্ষেত্ৰত, পানীৰ ক্ষেত্ৰত। এতিয়া মই পানীটো গ্লুকন দি নহয় ORS দি পেলাই দিয়া হৈছে, ORS পানী দিছোঁ সিহঁতক। তাৰপিছত 10-15 মিনিটৰ পাছত দানাটো খাব দিছে। তো এনেকৈ খাইছে, আৰু মোৰ প্ৰথম অৱস্থাতে এটা ভুল হৈছিল, ভুলটো আপোনালোকক কৈ দিছোঁ, আপোনালোকে ভুলটো যাতে নকৰে যদিও কেতিয়াবা ডাক ব্ৰুডিং কৰে। এইটো পানীৰ পাত্ৰটো দেখিছে নহয়, পানীৰ পাত্ৰটো তেনেকুৱা সামান্য তক্তা এখনৰ ওপৰত উঠাই দিব, এক এঞ্চি তক্তা হ'লে বেছি ভাল হয়। তো মই প্ৰথম অৱস্থাত ডাইৰেক্ট ইয়াৰ ওপৰতে দিছিলোঁ, ইয়াৰ ওপৰত পানী পাত্ৰটো দিওঁতে কি হয়, পোৱালিসমূহ তাতে উঠি পেলাই তিতি যায় মানে। তো দেখিলোঁ তিতি গ'লেতো জ্বৰ চৰ হ'ব পাৰে ন, তো সেইটো কাৰণে মই অলপ ওখত উঠাই দিলোঁ, আৰু বাকীটো একো কৰা নাই, দানাটো ড্ৰাই ফিডেই দিছোঁ। চাওঁ, 10-15 দিন এনেকৈ যদি ব্ৰুডিং কৰি অলপ ডাঙৰ হয় তেতিয়াহ'লে মই আৰু প্ৰথম অৱস্থাত কম পানীত তেওঁলোকক চৰিব দিম, তাৰপিছত পুখুৰীলৈ লৈ যাম। লোকেল হাঁহটো আমাৰ যথেষ্ট আছে বাৰু, এতিয়াও 20-30টা আছে, কিন্তু এনেকৈ মই মানে এদিনীয়া পোৱালি আজিয়ে প্ৰথম কিনি আনিছোঁ। এয়া মোৰ ল'ৰা বাবু, এফালে চোৱা, হাই কৈ দিয়া, কৈ দিয়া, গুড বয়, হাই এভৰিওৱান কৈ দিয়া, কৈ দিয়া না, বা। তো ফ্ৰেণ্ডছ, আপোনালোকে পৰামৰ্শ দিব বুলি আশা থাকিল। তো আজি চমু ভিডিঅ'টো ইমানেই, আপোনালোকে ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, বেয়া পাইছে যদি ডিছলাইক কৰিব, তো কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু আপোনালোকে মোলৈ পৰামৰ্শ আগবঢ়াব, আৰু যিসকলে আৰম্ভ কৰিম বুলি ভাবিছে তেওঁলোকে চাব, হয়তো কিছু কথা শিকিব পাৰিব। থেংক ইউ, থেংক ইউ ছ' মাছ ফ্ৰেণ্ড।